আপৰ কৰ্মী হয় আৰু জনাব বিচাৰিছো যে দেখা গৈছে ইয়াতে ইলেকশ্যন হৈ আছে উইদাউট নটিছ ইয়াতে ইলেকশ্যন কৰিব হৈছে হাউ কেন মানে ইমান এটা মানে সাহস ক'ত পালে উইদাউট মানে গভৰ্ণমেণ্টৰ যোনখিনি লিগেল থাকে এটা নটিছ দিয়া নটিছ পিৰিয়ড চিৰিয়ড নাই ডাইৰেক্ট আহি ইলেকশ্যন কৰিছে কেনেকে কেনেকে কৰিব ইয়াতে অসম কি গেলা কি অসমৰ ল'ৰা কাম নাই নেকি হয়